এক্জিট প'লৰ ফলাফল আহিছে আমি দেখিছোঁ যে প্ৰায় একেবাৰে ন্যূনতম তিনিশ বিয়াল্লিছতকৈ কম আসন তেওঁলোকক দিয়াই নাই আৰু এভাৰেজ যিটো কথা কৈছে চাৰে তিনিশ গতিকে তেনেকুৱা এটা এক্সিট প'লৰ ফলাফল আহিছে কিন্তু এক্সিট প'লটো একজেক্ট ফলাফল নহয় এনেকুৱা বহু ধৰণৰ আমি ঘটনা পৰিঘটনা দেখিছোঁ য'ত এক্সিট প'লে যিটো কৈছে তাৰ এটা বিপৰীতটো কেতিয়াবা ফলাফল আহে গতিকে আমি চাৰি তাৰিখলৈ আমি মূল যিটো ফলাফল আহিব তালৈ সকলোৱে অপেক্ষা কৰিব লাগিব আৰু অসমতো তেনেকৈ বহুত বহুত বেছি চিট তেওঁলোকে দিয়া পোৱা দেখিবলৈ পাইছোঁ আৰু এনেকুৱাও হৈছে যে কিছুমানৰ ফলাফল এনেকুৱা আহিছে বিজেপিয়ে খেলিছে এঘাৰখনত দিছে বাৰখন এনেকুৱা ঘটনা ঘটিছে গতিকে আৰু বহুত পৃথিৱীৰ ডাঙৰ ডাঙৰ দেশবোৰতে একজিট প'ল য'ত কম পপুলেশ্যন থাকে উন্নত তেওঁলোকৰ ষ্ট্ৰেটেজি থাকে তেওঁলোকৰ তেনেধৰণৰ পপুলেশ্যন এনালাইচিছ কৰা ডাঙৰ বেলেগ বেলেগ ধৰণৰ টুল থাকে তাতো কেতিয়াবা ভুল ফলাফল আহে যেনেকৈ ইউৰোপীয়ান দেশবোৰত এসময়ত গ্ৰীচতো হৈছে বা ব্ৰিটি ইউনাইটেড কিংডমতো হৈছে এসময়ত ভাৰতবৰ্ষতো হৈছে ছত্তিশগড়ত হৈছে বিহাৰত হৈছে গতিকে আমি মূল ফলাফল যিটো চাৰি তাৰিখ কাৰণ ৰাইজে জনতা জনাৰ দৰে ইতিমধ্যে ই ভি এমৰ বাকচত তেওঁলোকৰ মতদানটো ইতিমধ্যে দিছে ফলাফল আমি অপেক্ষা কৰিব লাগিব গতিকে আমি ভাবোঁ যে ৰাইজে যিটো ফলাফল দিছে সেইটো চাৰি তাৰিখে আমি সকলোৱে গম পাম গতিকে আমি কোনেও অত্যুৎসাহী হ'ব নালাগে কোনেও এক্সিট প'লৰ ফলাফলটো চূড়ান্ত বুলি ধৰিব নালাগে চাৰি তাৰিখলৈকে আমি অপেক্ষা কৰিছোঁ কি ফলাফল আহে আমি চাওঁ তাৰপিছত পৰৱৰ্তী দিনসমূহত আমি আমাৰ গোটেই বিষয়বোৰ আমি উত্থাপন কৰিম বা আমি নতুন চিন্তাৰে আমি আগবাঢ়িম মানে মই যিটো মোৰ নিজে নিৰ্বাচনত যিহেতু জড়িত গতিকে আমি দেখিছোঁ মই নিজেও কৈছোঁ যে চাৰিখনতকৈ কোনো কাৰণতে আসন কম না নাপায় বিৰোধী সেইটো কথা মই নিজে কৈছোঁ ঘোষণা কেইবাটাও টিভিৰ ইণ্টাৰভিউত মই এই কথা কৈছোঁ গতিকে আমাৰ যিটো আণ্ডাৰষ্টেণ্ডিং আমি যিটো বুজিছোঁ নিজে খেলিছোঁ বা নিজে কেম্পেইনিঙলৈ গৈছোঁ তাৰপিছত আমি ৰাইজৰ যিটো ফলাফল ৰাইজৰ মনৰ কথা পাইছোঁ কেনেকুৱা ধৰণৰ গোটেই পপুলেশ্যন যিটো ডাইনামিক্স সেইটো আমি ষ্টাডি কৰি চাইছোঁ ক'ত কিমান আহিছে কেনেকুৱা ধৰণৰ হৈছে গোটেই কথা বতৰাবোৰ চাই জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মাৱলম্বী লোকৰ মানুহৰ মাজৰ ভোট দিয়াৰ হাৰ আমি যিটো এচেছমেণ্ট কৰি দেখিছোঁ যে চাৰিটাতকৈ কম হ'ব নালাগে গতিকে এতিয়া যিটো তেওঁলোকে দেখুৱাই আছে এইটো মই সেইকাৰণে মই চাৰি তাৰিখলৈকে আৰু চেম্পুলটো লৈছে কিমান চেম্পুল লৈছে চেম্পুল তেওঁলোকৰ দহ হেজাৰ হ'ব পাৰে চেম্পুল মানুহ ভোট দিছে চাৰে বাৰ লাখ ভোট বা খুব বেছি মেক্সিমাম পোন্ধৰ বিছ হেজাৰ চেম্পুল তাকো জাতি জনগোষ্ঠীবোৰৰ কথা নাই জানো বাগানৰ মানুহ গাঁৱৰ মানুহ বিভিন্ন জাতি জনগোষ্ঠী লিংগুৱেষ্টিক যিমানবোৰ মাইনৰিটি আছে বা ৰিলিজিয়াছ মাইনৰিটি চব বেলেগ বেলেগ ইকনমিক ছেকশ্যন চবক চাকৰিয়াল চবক যদি ধৰি পপুলেশ্যন এনালাইচিছ প্ৰপাৰ হয় তেতিয়া হয়তো আধাৰ এটা তৈয়াৰ হ'ব কিন্তু সেই ধৰণৰ ইমান এটা ৰিগৰিয়াছ এক্সাৰচাইজ কৰিবৰ কাৰণে না এজেঞ্চিসমূহৰ ওচৰত সাত সময় আছে কাৰণ প্ৰথম পৰ্যায়ৰ নিৰ্বাচন আমাৰ ঊনৈছ তাৰিখে হৈছে যেতিয়া তেওঁলোকে নটিফাই কৰিছে তাৰ পিছৰ পৰা গোটেই ৱেভ অহা গোটেই গোটেই প্ৰক্ৰিয়াটোলৈকে মানুহৰ মাজত চেম্পুল কালেকশ্যন কৰি তেওঁলোকৰ পৰা ডাটা এনালাইচিছ কৰিবলৈ এই সীমিত এসপ্তাহ সময়ত ইমান ধৰণৰ জাতি জনগোষ্ঠীসমূহৰ পৰা তেওঁলোকে পপুলেশ্যন তেওঁলোকে চেম্পুল হয়তো নাপাব মই ভাবোঁ গতিকে মই এইটোৱেই যিটো একজিট প'ল এইটো যে এশ শতাংশ চূড়ান্ত হ'ব সেইটো মই বিশ্বাস নকৰোঁ গতিকে চাৰি তাৰিখলৈকে অপেক্ষা কৰিছোঁ আৰু মই নিজে কনফিডেণ্ট যে ডিব্ৰুগড় লোকসভা সমষ্টিত ফলাফল খুব ভাল হ'ব যোগাত্মক হ'ব বিৰোধী শিবিৰৰ কাৰণে মই জিকাৰ কথা ইতিমধ্যে প্ৰায়বোৰ চেনেলত কৈছোঁ যে জিকিম এইবাৰ ডিব্ৰুগড় লোকসভা সমষ্টিত আৰু ভোটৰ ব্যৱধান বহুত বেছি নহয় থাৰ্টি থাউজেণ্ড টু ছেভেণ্টি থাউজেণ্ড এই দুটা ৰেঞ্জৰ ভিতৰতে গোটেই ফলাফলটো আহিব আৰু ভাবোঁ যে এই ফলাফল মোৰ পক্ষত আহিব নে পৰিকল্পনা বিশেষ একো নাই আমি এতিয়া এইকেইদিন আমাৰ যিবোৰ দায়িত্ব আছে যোৱা দহ দিন পোন্ধৰ দিনৰ আগৰ পৰা আমাৰ কাউণ্টিং এজেণ্টসকলৰ লগত কথা বতৰা তেওঁলোকক কোন কোন মূল মূল কথাবোৰ লক্ষ্য ৰাখিব লাগিব সেইখন ট্ৰেইনিং দিছোঁ তাৰ উপৰিও এইটো এটা মনোবলৰ কথা থাকে কেতিয়াবা যিহেতু ডিব্ৰুগড়ত যথেষ্ট প্ৰতিদ্বন্দ্বিতামূলক এটা পৰিৱেশ হৈছে নেক টু নেক ফাইট হোৱা বুলি যিহেতু সকলোৱে কৈছে বা আমিও তাত উপলব্ধি কৰিছোঁ গতিকে তেনেকুৱা পৰিৱেশত আমাৰ কাউণ্টিং এজেণ্ট বা এ আৰ অ' যিসকল আছে আমাৰ তেওঁলোকৰ যিটো মনোবৈজ্ঞানিক যিটো তেওঁলোকৰ দবাব থাকিব ক'ৰবাত কেতিয়াবা কোনোবা এটা কোনো এখন টেবুলত পিছ পৰিলে ক'ৰবাত কিবা এটা পৰিৱেশ আহিলে তাক লৈ ব্যস্ত নহয় যে আচলতে নিজৰ গোটেই দায়িত্বটোত সকলোৱে মনোনিৱেশ কৰিব লাগিব আৰু তাৰোপৰিও প্ৰতিটো বিষয় পুংখানুপুংখভাৱে চাব লাগিব কাৰণ চৰকাৰী শক্তিৰ ওচৰত সকলো ধৰণৰ মেচিনেৰী থাকে অফিচাৰ তেওঁলোকৰ বিভিন্ন ধৰণে তেওঁলোকে কথা বতৰা পাতিব পৰা সুযোগ সুবিধা থাকে গতিকে তেনে প্ৰেক্ষাপটত যাতে কোনো ধৰণৰ তেওঁলোকে যাতে অসুবিধা নাপায় বা তেওঁলোকে যাতে অতি সক্ৰিয়তাৰে গোটেই সময়টো তেওঁলোকে যাতে চোৱা চিতা কৰে এইবোৰ কথা আমি পাতি আছোঁ আৰু আমিও পৰৱৰ্তী দিনসমূহত আমাৰ সকলো ৰাজনৈতিক দলে কেনেকুৱা ধৰণৰ আমি দায়িত্ব পালন কৰিব লাগিব আমাৰ কি দায়িত্ব আছে কেনেকুৱা সময় কেনেকুৱা আহি আছে হ'ব পৰা গোটেই বিষয়বোৰত যোগাত্মক ফলাফল আহিলে আমি কৰিবলগীয়া কৰণীয় কাম কাজ যদি ভবা ধৰণে ফলাফল নাহে তেতিয়া আমি কি কৰিব লাগিব সকলো ধৰণৰ কথা বতৰা পাতি আমি ইতিমধ্যে মোক আপোনালোকে লক্ষ্যই কৰিছে প্ৰতিটো সমষ্টিলৈ গৈছোঁ তিনিচুকীয়া ডিব্ৰুগড়ত দুয়োখন জিলাৰ যিসকল মূল মূল প্ৰতিটো দলৰ ৰাজনৈতিক নেতা তেওঁলোকৰ লগতো মত বিনিময় কৰিছোঁ সকলোৰে লগত কথা পাতি এটাই কথা কৈছোঁ যে আপোনালোকে সকলোৱে চাৰি তাৰিখলৈ অপেক্ষা কৰক কোনেও অধৈৰ্য হ'ব নালাগে আৰু নিজৰ যিটো আত্মবিশ্বাস আৰু মনোবল সেইটো যাতে অটুট ৰাখে আৰু যুঁজাৰো মানসিকতা সেইটোৱে আমাৰ আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা